Please subscribe my channel and press the bell icon for latest update. Hello friends, I am Nava. Welcome you to my YouTube channel. Friends, আজি আমি কথা পাতিম মে আৰু মাষ্টৰ ইউজৰ বিষয়ে। মে আমি কেনেবোৰ বাক্যত ইউজ কৰিম, মাষ্ট কেনেবোৰ বাক্যত ইউজ কৰিম, এইটো এটা জানিবলগীয়া কথা। যদি আপোনালোকে নেজানে এই ভিডিওটো শেষলৈকে চাব, নিশ্চয় বুজি পাব আপুনি মে কোড ইউজ কৰিব লাগে, মাষ্ট কোড ইউজ কৰিব লাগে। So friends, without wasting time, let's get start to the point. এতিয়া আমাৰ ফাৰ্স্ট কথা হ'ল আমি মে বিভিন্ন কাৰণত ইউজ কৰিব পাৰোঁ। যেনে আমি ৰেসপেক্টফুল ৰিকুৱেষ্টৰ কাৰণে মে ইউজ কৰোঁ। ৰেসপেক্টফুল ৰিকুৱেষ্ট মানে আপুনি যেতিয়া কোনোবা এজনক সন্মান কৰি কিবা এটা ৰিকুৱেষ্ট কৰিব তেতিয়া আমি মে ইউজ কৰোঁ। মে আমি কিছুমান পসিবিলিটিৰ কাৰণতো ইউজ কৰোঁ। যেনে সম্ভাৱনা আছে, ষ্ট্ৰং পসিবিলিটি আছে, তেনেবোৰ ক্ষেত্ৰত আমি মে ইউজ কৰিব পাৰোঁ। আৰু যেতিয়া আমি কাৰোবাক উইশ কৰোঁ বা যেনে অপটেটিভ সেন্টেন্স তেনেবোৰ ক্ষেত্ৰতো আমি মে ইউজ কৰোঁ বা মে ইউজ কৰিবলগীয়া হয়। এতিয়া ফাৰ্স্ট আমি চাওঁ আমাৰ ৰেসপেক্টফুল ৰিকুৱেষ্টৰ কাৰণে। আমি ৰেসপেক্টফুল ৰিকুৱেষ্ট আমি কেনেদৰে কৰোঁ বা মে এনে ক্ষেত্ৰত কেনেকৈ ইউজ কৰোঁ। এতিয়া আমি এটা ফাৰ্স্ট এক্সাম্পল চাওঁ। ফাৰ্স্ট এক্সাম্পলটো হ'ল মে আই আস্ক ইউ ওৱান কুৱেশ্যন বা মে আই আস্ক ইউ এ কুৱেশ্যন। এই বাক্যটোত মে এটা ৰেসপেক্টফুল ৰিকুৱেষ্টৰ কাৰণে আমি ব্যৱহাৰ কৰিলো। আমি যেতিয়া আমাতকৈ ডাঙৰ বা কোনোবা এজন অফিচৰ মানুহ হওক বা আমাৰ টিচাৰক যেতিয়া আমি এটা কুৱেশ্যন সুধিবলগীয়া হয় তেতিয়া আমি কি ইউজ কৰোঁ, মে। মে আই আস্ক ইউ এ কুৱেশ্যন ছাৰ, মে আই আস্ক ইউ এ কুৱেশ্যন, এনেদৰে আমি ব্যৱহাৰ কৰোঁ। এতিয়া ছেকেণ্ড এটা এক্সাম্পল হ'ল মে আই কাম ইন ছাৰ, মে আই কাম ইন ছাৰ। এই বাক্যটোত চাওক, মে আই কাম ইন ছাৰ বুলি কওঁতে আমি ছাৰ, ছাৰ মিনছ এটা সম্বোধন কৰিছোঁ, মানে ৰেসপেক্ট দিছোঁ। আৰু সেই ৰেসপেক্ট আমি মেইনটেইন কৰিবলৈ বা সেই ৰেসপেক্টটো শ্ব' কৰিবলৈ যাওঁতে আমি মে ইয়াত ইউজ কৰিছোঁ। আপুনি ক্লাছৰুমত সোমাওঁতে বা ইণ্টাৰভিউত দৰ্জাখন খুলি সোমাই যাওঁতে আপুনি মে আই কাম ইন ছাৰ বুলি সদায় সুধিবলগীয়া হয়। এতিয়া এটা নেক্সট এক্সাম্পল চাওঁ। মে আই হেল্প ইউ, মে আই হেল্প ইউ। ধৰক আপোনাতকৈ কোনোবা এজন বয়সস্থ মানুহ বা এজন সন্মানীয় মানুহে কিবা এটা কাম কৰি আছে, আপুনি দেখিলে যে তেখেতে কৰিব পৰা নাই, আপুনি সুধিলে যে মই আপোনাক সহায় কৰি দিব পাৰিম নেকি, তেনে ক্ষেত্ৰত আপুনি কি ক'ব, মে আই হেল্প ইউ। এতিয়া আমি আহোঁ ষ্ট্ৰং পসিবিলিটি। ষ্ট্ৰং পসিবিলিটি মানে কি, যিটো হোৱাৰ সম্ভাৱনা খুবেই বেছি, তেনে ক্ষেত্ৰত আমি মে ইউজ কৰিব পাৰোঁ বা কৰোঁ। যেনে ইট মে ৰেইন দিছ ইভিনিং, ইট মে ৰেইন দিছ ইভিনিং। ডেট মিনছ ইট মে ৰেইন, বৰষুণ দিয়াৰ সম্ভাৱনা আছে, দিছ ইভিনিং, আজি গধূলিলৈ বা আবেলিলৈ বৰষুণ দিয়াৰ এটা ষ্ট্ৰং পসিবিলিটি আছে। এনে ক্ষেত্ৰত আমি মে ইউজ কৰোঁ, মানে যিখিনি পসিবিলিটি সম্ভাৱনা থকাৰ অৰ্থত বুজাবলৈ আমি ইউজ কৰোঁ। এতিয়া এটা নেক্সট এক্সাম্পল চাওঁ। নেক্সট এক্সাম্পলটো হ'ল হি মে এগ্ৰি উইথ মি, হি মে এগ্ৰি উইথ মি, মানে তেওঁ মোৰ লগত সহযোগ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বা কৰিব পাৰে, তেওঁ মোৰ লগত সহযোগ কৰিব পাৰে, তেনে ক্ষেত্ৰত আমি মে ইউজ কৰোঁ। এতিয়া এটা থাৰ্ড এক্সাম্পলটো চাওঁ। চি মে বি লেট বিকজ ইটছ ৰেইনিং, চি মে বি লেট, তাই দেৰি হোৱাৰ সম্ভাৱনা আছে, কিয়, বিকজ ইটছ ৰেইনিং, কাৰণ এতিয়া বৰষুণ দি আছে, বৰষুণ দি থকাৰ বাবে তাই লেট হোৱাৰ সম্ভাৱনা খুব প্ৰকট হৈ পৰিছে, মানে ষ্ট্ৰং পসিবিলিটি আছে। এনে ক্ষেত্ৰত আমি কি ক'লো, চি মে বি লেট বিকজ ইটছ ৰেইনিং। এনে ক্ষেত্ৰত আমি মে ইউজ কৰোঁ, ষ্ট্ৰং পসিবিলিটিৰ ক্ষেত্ৰত মে ইউজ কৰোঁ। এতিয়া মে ইউজ হোৱাৰ থাৰ্ড ৰিজনটো হ'ল অপটেটিভ সেন্টেন্স। যেনে আপোনাৰ কাৰোবাৰ বাৰ্থডে আছে, বাৰ্থডে পাৰ্টিত গ'ল আপুনি, তেখেতে আপোনাৰ ভৰিত ধৰি সেৱা কৰিলে, ধৰক আপুনি কি ক'ব, হ'ব দে ভগৱানে তোক মংগল কৰক, হেপী বাৰ্থডে, ভগৱানে তোক মংগল কৰক। সেই বাক্যটো আমি যেতিয়া ইংৰাজীত ক'বলৈ যাম তেতিয়া আমি কেনেদৰে ক'ম,
আপুনি যেতিয়া বাৰ্থডে বয় বা বাৰ্থডে গাৰ্ল জনীক লগ পাব তেতিয়া আপুনি ক'ব হেপী বাৰ্থডে মে গড ব্লেছ ইউ, মে গড ব্লেছ ইউ। এনেবোৰ বাক্যত আমি মে ইউজ কৰোঁ। অপটেটিভ সেন্টেন্স মে ইউ লিভ লং, তুমি বহুত দিন জীয়াই থাকা। এনেকুৱা অপটেটিভ সেন্টেন্সৰ ক্ষেত্ৰত আমি মে ইউজ কৰোঁ। ইয়াত দুটা এক্সাম্পল দিলো, আপোনালোকে নিশ্চয় বুজি পাইছে। এতিয়া আমি আলোচনা কৰোঁ মাষ্টৰ ওপৰত। মাষ্ট এটা মডেল ভাৰ্ব। মে আৰু মাষ্ট দুইটাই মডেল ভাৰ্ব হয়। মাষ্ট হ'ল এনে এটা মডেল ভাৰ্ব যিটো ইউজ কৰি আমি কথাটোত জোৰ দিব পাৰোঁ বা প্ৰেছাৰ দিব পাৰোঁ বা তেওঁ কৰিবই লাগিব, এনে অৰ্থত আমি মাষ্ট ইউজ কৰোঁ। মাষ্ট আমাৰ বিভিন্ন ধৰণে ইউজ হয়। মাষ্টৰ মই 3 ধৰণৰ ব্যৱহাৰ কেনেকৈ কৰিব লাগে আপোনালোকক কম, গতিকে আপোনালোকে স্কিপ নকৰিব। স্কিপ কৰিলে আপোনালোকক বুজি পোৱাত অলপ অসুবিধা হ'ব, গতিকে ভিডিঅ'টো কণ্টিনিউ কৰি চাই থাকক। মাষ্ট আমি ইউজ কৰোঁ কথাটোৰ হ'বই লাগিব বা কৰিব, তেনেকুৱা ক্ষেত্ৰত আমি মাষ্ট ইউজ কৰোঁ। এটা এক্সাম্পল লৈ লওঁ আহক। ফাৰ্ষ্ট এক্সাম্পলটো হ'ল I must complete my work tonight, বা I must complete my assignment tonight. মই আজি ৰাতিৰ ভিতৰত মোৰ হোমৱৰ্ক বা মোৰ এছাইনমেণ্ট কমপ্লিট কৰিবই লাগিব। কাৰণ কিয়, কাইলৈ হয়তো মই জমা দিবলগীয়া আছে, কাইলৈ হয়তো মই ক'ৰবাত যাবলগীয়া আছে, আজিৰ ভিতৰত মই কমপ্লিট কৰিব লাগিব, আজি ৰাতিৰ ভিতৰত কমপ্লিট কৰিব লাগিব। তেনে বাক্যৰ ক্ষেত্ৰত আমি কি কওঁ, I must complete my assignment tonight. নেক্সট এটা এক্সাম্পল চাওঁ। You must answer me. ধৰক বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডৰ মাজত কাজিয়া হ'ল, কেতিয়াবা কিবা হ'ল বা ফোনতে আৰ্গুমেণ্ট হ'ল বা হোৱাটছআপ মেছেজ কৰি আছিলে, বয়ফ্ৰেণ্ড শুই গ'ল, পিছদিনা সাৰ পালে, কাজিয়া হ'ল। তেনে ক্ষেত্ৰত কি হয়, ছোৱালীজনীয়ে ল'ৰাটোক কয় ইউ মাষ্ট এনচাৰ মি, বা ল'ৰাটোৱে ছোৱালীজনীক কয় ইউ মাষ্ট এনচাৰ মি হোৱাট হেপেন। তেনে ক্ষেত্ৰত আমি মাষ্ট ইউজ কৰোঁ, ইউ মাষ্ট এনচাৰ মি, মানে তুমি মোক উত্তৰ দিবই লাগিব, মানে কম্পালচৰি, ইউ মাষ্ট এনচাৰ। দ্য থাৰ্ড এক্সাম্পলটো চাওঁ। ইউ মাষ্ট ষ্টাডি, ইউ মাষ্ট ষ্টাডি, ইউ মাষ্ট তুমি কৰিবই লাগিব, তুমি পঢ়া শুনা কৰিবই লাগিব। কিয়, ইফ ইউ ৱান্ট টু ইম্প্ৰুভ ইউৰ স্পকেন ইংলিছ দেন ইউ মাষ্ট study about English grammar. If you really want to improve your spoken English, then you must study about English grammar. যদি তুমি সঁচাকৈয়ে ইংলিছ ডেভেলপ কৰিব বিচাৰা বা তোমাৰ স্পকেন ইংলিছ ইম্প্ৰুভ কৰিব বিচাৰা, তেতিয়া তুমি ইংলিছ গ্ৰামাৰৰ ওপৰত পঢ়িবই লাগিব। এনেবোৰ বাক্যত আমি মাষ্ট ইউজ কৰোঁ। এতিয়া মাষ্টৰ আমি অন্য কিছুমান ইউজ চাওঁ, যিবোৰ আমি অন্য ধৰণে প্ৰকাশ কৰিব পাৰোঁ বা মাষ্ট ইউজ কৰিব পাৰোঁ। যেতিয়া আপোনাৰ এটা ষ্ট্ৰং আইডিয়া হয়, আপোনাৰ এটা ষ্ট্ৰং আইডিয়া মানে আপুনি বস্তু এটা দেখিলে আপুনি গম পালে যে ৰাতি এইটো হৈছিলে বা এইটো ঘটিলে, যেতিয়া আপোনাৰ এটা আইডিয়াটো ষ্ট্ৰং হৈ যায়, তেতিয়া আমি কেনেকৈ ইউজ কৰোঁ, মাষ্ট হেভ লগাওঁ। এনে ক্ষেত্ৰত আমি ধৰক আপুনি ৰাতিপুৱা শুই উঠিলে, আপোনাৰ চোতালত আপুনি পানী দেখিলে বা পানী দম বান্ধি আছে বা দুলুঙা পাতি আছে, আপুনি দেখিলে, আপুনি তেতিয়া কি আইডিয়া কৰিব, আপুনি গম পাব যে যোৱা ৰাতি বৰষুণ দিছিলে। গতিকে সেইটো আপোনাৰ আইডিয়াটো কি হ'ল, ষ্ট্ৰং হৈ গ'ল, যোৱা ৰাতি বৰষুণ দিবই লাগিব, নতুবা ইয়াত চোতালত পানী ক'ৰ পৰা আহিব। গতিকে সেই বাক্যটো আমি যেতিয়া ক'বলৈ যাওঁ, তেতিয়া আমি এনেকৈ কওঁ, ইট মাষ্ট হেভ ৰেইনড লাষ্ট নাইট, ইট মাষ্ট হেভ ৰেইনড লাষ্ট নাইট। এতিয়া অন্য এটা উদাহৰণ চাওঁ। আপুনি দেখিলে যে আপুনি কাৰোবাক আগতে প্ৰপ'জ কৰিছিলে বা তাই একচেপ্ট নকৰিলে, তাৰ পিছত আৰু এটা ল'ৰা লাগি আছিলে, তাৰপিছত আপুনি দেখিলে যে সেই ছোৱালীজনী তাইৰ পিছত লাগি থকা ল'ৰাটোৰ লগত ঘূৰি ফুৰা দেখিলে, আপোনাৰ প্ৰপ'জ ৰিফিউজ কৰিলে আৰু অন্যটো ল'ৰাৰ লগত ঘূৰি আছে। তেতিয়া আপোনাৰ আইডিয়া কি হ'ব, ষ্ট্ৰং হ'ব যে হয় তাই তেখেতৰ প্ৰপ'জেল একচেপ্ট কৰিলে। গতিকে আপুনি সেই বাক্যটো কেনেকৈ ক'ব, she must have accepted his proposal, she must have accepted his
proposal. যেতিয়া আইডিয়াটো আপোনাৰ এটা ষ্ট্ৰং পসিবিলিটি হয় তেতিয়া আমি must have ইউজ কৰো গতিকে মনত ৰাখিব must আৰু must have কেনেকৈ ইউজ কৰা যায় এতিয়া must have ইউজৰ আৰু দুটামান উদাহৰণ চাও যিটো must have অন্য কাৰণত ইউজ হয় must have অন্য কাৰণত কেনেকৈ ইউজ হয় চাও হওক ফাৰ্স্ট এক্সাম্পলটো চাই লওঁ ফাৰ্স্ট এক্সাম্পলটো হ'ল you must have lots of money to start this kind of business you must have lots of money to start this kind of business এই বাক্যটোত চাও এই বাক্যটোত এটো প্ৰকাশ কৰিছে যে আপোনাৰ থাকিবই লাগিব আপোনাৰ যদি নাথাকে আপুনি নোৱাৰে আপুনি কামটো কৰিবলৈ গৈছে আপোনাৰ এবিলিটি থাকিবই লাগিব তেতিয়াহে আপুনি পাৰিব এনে ক্ষেত্ৰত আমি must have ইউজ কৰো you must have different kind of knowledge to appear this exam you must have different kind of knowledge to appear this exam মানে এই এক্সামটোত তুমি উপনীত হ'বলৈ তোমাৰ মাজত যথেষ্টখিনি জ্ঞান থাকিব লাগিব ডিফাৰেন্ট নলেজ মানে বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ জ্ঞান তোমাৰ ওচৰত থাকিব লাগিব বা আপোনাৰ ওচৰত থাকিব লাগিব তেতিয়াহে আপুনি এই এক্সামটো এটেন্ড হ'ব বা এপিয়াৰ হ'ব পাৰিব এনেবোৰ ক্ষেত্ৰত আমি মাষ্ট ইউজ কৰো যদি আপোনালোকে ভিডিওটো ভাল পালে প্লিজ লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব আপোনাৰ বন্ধুবৰ্গৰ মাজত যিসকলে ইংলিছ শিকিবলৈ যত্ন কৰি আছে তেখেতলোকৰ মাজত এই ভিডিওটো নিশ্চয় শেয়াৰ কৰিব যদি আপুনি এই চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল বুটামটো দবাই ৰাখিব কাৰণ এনে ধৰণৰ নতুন নতুন ভিডিও মই আপোনালোকলৈ সদায় আনি থাকিম সো ফ্ৰেণ্ডছ থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও